থ্যাংক ইউ ডেমোক্রেসি লাইভ এন মনদা আর দ্য মোস্ট ইম্পর্টেন্ট কথা যে তেও ডেমোক্রেসি লাইভে রেসপন্সিবল জার্নালিজম করে আছে হুইচ ইজ ভেরি গুড আর নিউজ টু আজিকালি তো ম্যাক্সিমাম ধর ড্রামাই হয়ে গেছে বাট সেন্সিবল নিউজ আর ইউজফুল নিউজ যখন মানুষ একচুয়ালি কব লাগে যোনবোৰ সমাজক অলপ পিস আনিব এণ্ড ইটস এ বিগ ৰেছপঞ্চিবিলিটি ফৰ দ্য মিডিয়া হাউচ অলছো বিকজ কনষ্টিটিউচনত আমাৰ ফৰ্থ পিলাৰ হয় আৰু মিডিয়া পিপল দে হেভ এ বিগ ৰেছপঞ্চিবিলিটি টুৱৰ্ডছ দ্য ছচাইটি কমন মানুহবোৰ চিম্পল হয় চিম্পল থট চ' সেইটো কাৰণে মই ডেম'ক্ৰেচি লাইভ আৰু মৰমদাই যোনটো ষ্টাইলত তেওঁলোকে প্ৰচেছ কৰে বা তেওঁ যেনেকৈ শ্ব'কেছ কৰে আৰু নামটো ধুনীয়া ডেম'ক্ৰেচি এইটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ মতে চ' অল আই উইচ ডেম'ক্ৰেচি লাইভ অল দ্য বেষ্ট আৰু থেংক ইউ চ' মাছ মন দ্য কীপ কণ্টিনিউং দ্য গুড ৱৰ্ক আৰু এণ্টায়াৰ টীম আপোনালোকে ভাল কাম কৰি যাওক আৰু আল্লাহ আৰু ভগৱানেতো চাবই বাকীতো আমিতো খন্তেকীয়া জীৱন চ' অল দ্য বেষ্ট ডেম'ক্ৰেচি লাইভ থেংক ইউ থেংক ইউ ভেৰি মাছ